তোমালৈ লিখা এটি শেষ কবিতা। লিখো বুলিয়ে জানো সকলো কথা শব্দৰ আকাৰ দিব পাৰি, হয়তো নোৱাৰি। তোমাক ক'বলৈ বহু কথাই থাকি গ'ল, কম বুলি ভাবোঁতে একো কোৱাই নহ'ল। হেৰাও, জীৱনেও মোক সেয়াহে দিলে, যিবোৰ মই কেতিয়াও কল্পনাই কৰা নাছিলোঁ। সকলোবোৰ হেৰাই যোৱাৰ পাছত যদি কোনোবাই আহি কয় হাঁহিবলৈ শিকালো, তেন্তে নজনাকৈ নাজানো খংটো আহি একদম আগুচি ধৰে। নোৱাৰিলোঁ কাৰোৰে আপোন হ'বলৈ, আৰু নিবিচাৰোঁ কাৰো আপোন হ'বলৈ। কোনোবাই শপত দিলে জানো সকলো কথা সঁচা হৈ পৰে। অনুভৱবোৰ সুকীয়া তোমাৰ প্ৰতি। তোমাৰ বাৰু মনত আছেনে, মই মৰিলে যে তুমি মোৰ লগত গুচি যাম বুলি কৈছিলা, আৰু মই যে তেতিয়া খং কৰি আমন জিমনকৈ বহি আছিলোঁ। তোমাৰ নামেৰে পুৱাৰ আৰম্ভণি, আৰু নিশাবোৰ তোমাৰ নামেৰে সামৰণি। তোমাক হেৰুৱাৰ দুখ কিমান মই নাজানো, মাথো তুমি সদায় হাঁহি থকা সেয়াই কামনা কৰোঁ। আনৰ বাবে তুমি কি আছিলা মই সেয়াও নাজানো, কিন্তু মোৰ বাবে তুমি সদায় নতুন। মৃত্যুৰ সিপাৰেও মই তোমাৰ বাবে বাট যাম, আৰু তোমাৰ স্থান সেই একেই থাকিব। নোপোৱাবোৰক লৈ জীয়াই থাকিবলৈ বৰ কষ্ট হয়ও, কিন্তু পালেও চাগে মূল্যই নোহোৱা হৈ পৰে।